প্ৰভাতে সৰ্বপ্ৰথমে মই আজি আমাৰ ভৱিষ্যতৰ বাবে সপোন দেখি যোৱা ককা মহাদেৱ শৰ্মা আইতা নলিনী বালা দেৱী আৰু ককা তলুক্যনাথ শৰ্মাদেৱক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ যাৰ বাবে আজি আমি সদৌ মইনা পাৰিজাতে ইমান বছৰৰ অতিক্ৰম কৰি ইয়াতে সকলোৱে ধেমাজিত সমবেত হৈছোঁহি ইয়াৰে পিছতে মই 2004 চনৰ 15 আগষ্টত ধেমাজিত বোমা বিস্ফোৰণত মৃত্যুবৰণ হোৱা শিশুসকলক শ্ৰদ্ধাঞ্জলি জনাইছোঁ পৰম শ্ৰদ্ধাভাজন মইনা পাৰিজাতৰ মূল কাণ্ডাৰ স্বৰূপ সভাপতি সম্পাদক আৰু বিষয়ববীয়াসকল ইয়াতে সভাত উপস্থিত থকা বিশিষ্ট অতিথিসকল নিৰ্দিষ্ট বক্তাসকল আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা মোৰ সতীৰ্থ প্ৰিয় মইনাসকল বিভিন্ন জিলাৰ পৰা অহা শ্ৰদ্ধাৰ সভাপতি সম্পাদকবৃন্দ আৰু পৰিচালক পৰিচালিকাসকল পিতা স্বৰ্গ পিতা ধৰ্ম পিতাহী পৰমং তপ পিতৃ পিতৃমা পিয়নে পিয়ন্তে সৰ্বদেৱতা গতিকে ইয়াতে উপস্থিত থকা সকলো পিতৃ মাতৃকে মোৰ শ্ৰদ্ধা নিবেদিছোঁ গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰুদেৱ মহেশ্বৰা গুৰু সাক্ষাৎ পৰম ব্ৰহ্মা তস্মৈ শ্ৰী গুৰুৱে নমঃ ইয়াতে উপস্থিত থকা সকলো শিক্ষাগুৰুকে মোৰ শ্ৰদ্ধা জনাইছোঁ আমি আমাৰ জীৱন সুশৈলীভাৱে পৰিচালিত কৰিব হ'লে আমি ঈশ্বৰৰ ওপৰত বিশ্বাস ৰাখিব লাগিব আমি ভগৱানৰ ওচৰত নিতৌ প্ৰাৰ্থনা কৰিব লাগিব সেই প্ৰাৰ্থনাই আমাৰ মনটো পবিত্ৰ কৰাৰ লগতে আমাক শক্তি প্ৰদান কৰিব আৰু ভৱিষ্যত আগবাঢ়ি যাবলৈ সহায় কৰিব আমি পৰস্পৰে পৰস্পৰক সন্মান মৰম আৰু সহায় কৰি আমাৰ অসমীয়া জাতিটো শক্তিশালী কৰি ৰাখিব লাগিব সুজলা সুফলা শস্যই শ্যামলা আমাৰ এই ধৰণী আমাৰ এই মাতৃভূমি আমাৰ এই পবিত্ৰ অসম আমি আমাৰ এই মাতৃভূমিক প্ৰথমে ভাল পাব শিকিব লাগিব আৰু এই পবিত্ৰ মাতৃভূমিত বসবাস কৰা সকলো জাতি জনগোষ্ঠীৰ মাজতে এটা সমন্বয়ৰ ভেটি ৰচিব লাগিব সেইকাৰণে ডক্টৰ ভূপেন হাজৰিকাদেৱে গানৰ মাজেৰে কৈ গৈছিলে মানুহে মানুহৰ বাবে যদিহে অকলোনে ভাবে অকলি সহানুভূতিৰে ভাবিব কোনে নোপোৱা সময়া মানুহে মানুহৰ বাবে প্ৰকৃতিৰ ৰক্ষিতি ৰক্ষতা যদি আমি আমাৰ প্ৰকৃতিক ৰক্ষা কৰোঁ তেতিয়াহে প্ৰকৃতিয়ে আমাক সুৰক্ষা প্ৰদান কৰিব ভগৱানে ইমান সুন্দৰ প্ৰকৃতি সৃষ্টি কৰি দিছে নদ নদী চৰাই চিৰিকটি পাহাৰ ভৈয়াম আদি কিন্তু আমি আমাৰ এই প্ৰকৃতিক সুৰক্ষা প্ৰদান কৰিব পৰা নাই যাৰ ফলত গোলকীয় উষ্ণতাই আমাৰ পৃথিৱীখনক আৱৰি ধৰিছে মইনাসকল আহা আমি এই মঞ্চতে দৃঢ় প্ৰতিজ্ঞা হওঁ যে আমি আমাৰ প্ৰকৃতিক সুৰক্ষা প্ৰদান কৰিবই লাগিব তেতিয়াহে প্ৰকৃতিয়ে আমাক সুৰক্ষা প্ৰদান কৰিব সেইকাৰণে সংগীত সূৰ্য ভূপেন হাজৰিকাদেৱে ইমান গান গাই গৈছে মইনাসকল আমি সপোন দেখিব লাগিব আমাৰ সকলোৰে নিজৰ দৃঢ় সপোন হ'ব লাগিব ডক্টৰ ভূপেন হাজৰিকাদেৱে গাই
হৈছিল যে সময়ৰ প্ৰতি আমি সচেতন হ'ব লাগিব এতিয়ে দীঘাৰে আমি সময়ক সন্মান কৰিলে সময়ে আমাক সন্মান কৰিব ৰেচপেক্ট দ্য টাইম টাইম উইল ৰেচপেক্ট ইউ আমি যদিও কেতিয়াবা সময়ৰ পিছ পৰি যাওঁ সময়ে আমাক সেই স্থানলৈ পোৱাই দিব ডক্টৰ APJ আব্দুল কালামে কোৱাৰ দৰে আমি ডাঙৰ ডাঙৰ সপোন দেখিব লাগিব শুই শুই দেখা সপোন নহয় আমি সেই সপোন দেখিব লাগিব যি আমাক শুবলৈ নিদিয়ে তেতিয়াহে আমি এজন সফল মানুহৰ ৰূপে পৰিগণিত হ'ব পাৰিম এজন সফল মানুহৰ ৰূপে আমাৰ নাম সমাজত জিলিকাব পাৰিম সপোন দেখাৰ লগতে আমাক লাগিব আত্মবিশ্বাস আমাৰ আত্মবিশ্বাসে আমাক সপোনৰ পিছত দৌৰিবলৈ সহায় সাহস আৰু শক্তি যোগাব আত্মবিশ্বাসৰ লগতে আমাক লাগিব ইচ্ছা শক্তি আমাৰ প্ৰবল ইচ্ছা শক্তিয়ে আমাৰ ভিতৰত থকা গুণক জ্ঞানলৈ ৰূপান্তৰিত কৰিব পাৰিব সেয়েহে প্ৰথমে আমি নিজকে চিনিব লাগিব চিনিবা নিজক জিলিকিবা ভৱিষ্যতক জিনিবা জগতক শেষত মই মোৰ বক্তব্য এফাকি শ্লোকেৰে সামৰণি মাৰিব বিচাৰিছোঁ